এগৰাকী ভাস্কৰ্য শিল্পীয়ে আজিও নেপালে চৰকাৰী শিল্পী পেঞ্চন। ডিব্ৰুগড় জিলাৰ জকাইউলুম গাঁৱৰ আহি উঠৰ এগৰাকী সুকুমাৰ কলাৰ সৈতে জড়িত এজন ব্যক্তিয়ে আজিও নিয়াৰিকৈ নীৰৱ সাধনা কৰি আহিছে শিল্পৰ। খনিকৰ ভাস্কৰ্য শিল্পীগৰাকীৰ নাম ৰত্নেশ্বৰ কলিতা। তেখেতৰ হাতৰ পৰশত প্ৰাণ পাই উঠিছে নামঘৰৰ কাৰুকাৰ্য, নামঘৰৰ গুৰুৰ আসনৰ বিভিন্ন ভাস্কৰ্য শিল্প। জয় বিজয় মুখ্য তোৰণৰ খোদিত সৌন্দৰ্য, দুই সিংহৰ লগতে দুটা হাতীৰ প্ৰতিমূৰ্তি নিৰ্মাণ কৰি বৰ্তমানে চৰ্চিত হৈ পৰিছে ৰত্নেশ্বৰ কলিতা। আজিলৈকে চৰকাৰী সাহায্য নোপোৱা শিল্পীগৰাকীয়ে কি কয়, আমাৰ গঠনক আমাৰ এক প্ৰতিবেদন। মই আজি উপস্থিত আছোঁহি ডিব্ৰুগড় জিলাৰ লাহোৱাল সমষ্টিৰ জকাই উলুম গাঁৱত। আখিৰ উদ্ধৰ এগৰাকী ব্যক্তিৰ অসাধাৰণ যি কাৰ্য আৰু যি জীৱনত হাৰ নমনা যি এনে এজন ব্যক্তি, যিজনা ককাই, তেখেতৰ হাতৰ ৰং তুলিকা আৰু হাতৰ পৰশত জিলিকি উঠিছে বিভিন্ন ধৰ্মীয় অনুষ্ঠানত ব্যৱহৃত কিছুমান সামগ্রী। এই আমি পঞ্চায়েত তিনিচুকীয়া টাইমের যোগেদি সমগ্র অসমবাসীক দেখাব বিচাৰিছো। এই হল তেখেতৰ এটা ধৰ্মৰ যি নামঘৰ বুলি কওঁ আমি, নামঘৰ। আৰু তেখেতৰ তাত নামঘৰ আসনত যিভাগি আসন বহাই থোৱা হৈছে, এই আসনভাগি তেখেতৰ হাতত পৰশ পাই উঠিছিল। তেখেতৰ হাতৰ তুলিকাত, ৰং তুলিকাত ধুনীয়াকৈ, আটক ধুনীয়াকৈ গঢ়ি তোলা হৈছিল। আমি এই মুহূৰ্তত সেই দেউতা, আমি ককাগৰাকী, ককাজনৰ ওচৰলৈ আমি যাবলৈ বিচাৰিছোঁ আৰু লগতে মোৰ বন্ধুক মই দেখাবৰ বাবে অনুৰোধ কৰিছোঁ। এয়া তেখেতৰ হাতৰ ৰং তুলিকাত, তেখেতৰ হাতৰ পৰশত এনেধৰণে আমি থুৰতে যদি কওঁ এটা হাতী, কিন্তু আমি এফালৰ পৰা যদি ধাৰ্মিক হিচাপে আমি ক'বলৈ বিচাৰোঁ তেতিয়াহ'লে এয়া ডাঙৰীয়া বাবা। গতিকে আমি সেই অসাধাৰণ ব্যক্তিজনৰ কাষত আমি আহিছোঁ। তেখেতৰ পৰা আমি কিছু মনৰ কথা জানিব বিচাৰিম। দেউতা, আমি প্ৰথমতে তিনিচুকীয়া টাইমৰ পৰা আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ, ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আপোনাৰ স্বাস্থ্য ভালে ৰাখক। প্ৰথমতে আপোনাৰ পৰা জানিব বিচাৰিম যে এনেকুৱা ধৰণৰ অসাধাৰণ কাৰ্য আপুনি কেতিয়াৰ পৰা কৰিবলৈ আৰম্ভ কৰিলে? এতিয়া এইটো 71 চনৰ পৰাই, হয় 71 চনৰ পৰাই লাহে লাহে শিকি শিকি এতিয়া বহলে গৈছেগৈ। হয় হয়, এনেই আপুনি বনোৱা এনেকুৱা ধৰণৰ আমাৰ ধাৰ্মিক অনুষ্ঠানত নামঘৰৰ গেটত লগোৱা হয়, নামঘৰৰ ভিতৰত লগোৱা হয়, এইবিলাক আপুনি কিমান দূৰলৈকে আপোনাৰ ডিব্ৰুগড় চৈখোৱালৈকে গৈছে? ডিব্ৰুগড় চৈখোৱাটো আছে, আপোনাৰ শিৱসাগৰটো আছে, হেৰিয়া যোৰহাটো দুই এক হৈছে। আমাৰ এই ডিব্ৰুগড় অঞ্চলটোত প্ৰায় আছে। দাদা, আপোনাৰ মনলৈ কেনেকৈ আহিল যে আপুনি এনেকুৱাবিলাক কাম যে কৰিবলৈ আপুনি যে আৰম্ভ কৰিলে, প্ৰথম অৱস্থাত আপোনাৰ মনলৈ কেনেকৈ আহিল? প্ৰথম অৱস্থাত আপোনাৰ বায়ুটো ভগৱানে দিছে, ৰাইজে জোৰকৈ লৈ গ'লো যে পাৰিবা পাৰিবা, ইয়াত নাছিলে আগত বনোৱা, তেনেকৈ নামঘৰ আসন এখন বনাবলগীয়া হ'ল, ইয়াত নাছিলে। গতিকে মোকে বলবৰ্তিকে পাৰিবা পাৰিবা কৰোঁ, প্ৰথম আসনখনত যিমান হেৰি নাছিলে, তাৰপৰা লাহে লাহে ভাললৈ হেৰি হৈ আহিছে, সিংহ হেৰি বনাই। আচ্ছা, আপোনাৰ ওচৰলৈ কেতিয়াবা আমাৰ চৰকাৰীভাৱে কোনোবা বিষয়ে আহিছিল নেকি, বা স্থানীয় বিধায়কগৰাকী আহিছিল নেকি? আজিলৈকে নাই অহা। হয়, এই মুহূৰ্তত আপুনি যিহেতু শিল্পীৰ এটা শিতান আছে যে শিল্পীৰ পেঞ্চন বুলি, গতিকে এই শিল্পী পেঞ্চন পাবলৈ কাৰণে ভৱিষ্যত তাৰিখত আপুনি আশা কৰে নেকি? কৰোঁ, থাকোঁ, মানে শিল্পী পেঞ্চনটো পালে ভালে। আৰু হয়, এনেকুৱা কাৰ্য, এনেকুৱা কৰ্ম আপুনি কৰিবলৈ উঠি অহা নৱপ্ৰজন্ম কিবা আকৰ্ষিত কৰিছে নেকি, বা শিকাবলৈ চেষ্টা কৰিছে নেকি? যিসকলে মোৰ লগত আহি কৰে শিকাই আছে। এই মুহূৰ্তত আপুনি স্থানীয় বিধায়ক ঋতুপৰ্ণ বৰুৱাদেৱক আৰু লগতে মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, যিহেতু আমাৰ এইটো অঞ্চলৰ আৰু তেখেত কিন্তু এজন ধৰ্মপৰায়ণ ব্যক্তি বুলি আমি চবেই জানো, গতিকে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক তিনিচুকীয়া টাইমৰ যোগেদি আপুনি কি আহ্বান জনাব? শিল্পী পেঞ্চনটো আপুনি বিচাৰে আৰু সেই কথাটো আপুনি তিনিচুকীয়া টাইমৰ যোগেদি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আবেদন জনাইছে, নহয় জানো? ঠিক, ধন্যবাদ, ধন্যবাদ। আমি ককাক তিনিচুকীয়া টাইমে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেখেতৰ স্বাস্থ্য যাতে ভগৱানে কুশলে ৰাখে তাৰ বাবে আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। তিনিচুকীয়া টাইমৰ সমূহ পৰিয়াল বৰ্গ হৈ মই ৰাজু সোণালে ডিব্ৰুগড়ৰ পৰা, আৰু ইয়াৰ পিছত ককাই
ককাই আৰু এনেকুৱা ধৰণৰ অবিৰতভাৱে কাম কৰি যাম বুলি আমাৰ আগত জনাইছে। গতিকে মাননীয় মুখ্যমন্ত্ৰী তথা স্থানীয় বিধায়ক ঋতুপূৰ্ণ বৰুৱা ডাঙৰীয়াক আমিও তিনিচুকীয়া টাইমে আহ্বান জনাইছোঁ যে এনেকুৱা আশী ঊৰ্ধৰ ব্যক্তিয়ে যি ধৰ্ম আমাৰ অসমীয়াৰ ধৰ্ম খুটি নামঘৰ ভাগি লৈ এনেকুৱা ধৰণৰ তেওঁ যি ঐতিহ্যপূৰ্ণ যি আমাৰ অৱদান এই অৱদানক তেওঁলোকে চকু দিয়ক আৰু ভৱিষ্যত তাৰিখৰ ককাৰ যি মনৰ আশা যি শিল্পী পেঞ্চন তেখেতে পাব বিচাৰোঁ বুলি কৈছে আমাৰ তিনিচুকীয়া টাইমক আমাক জনাইছে। গতিকে আমিও তিনিচুকীয়া টাইমৰ পৰিয়ালৰ তৰফৰ পৰা তেখেতসকলক আহ্বান জনাইছোঁ এনেকুৱা ভাস্কৰ্য শিল্পসকলক যি আজি জীৱনৰ শেষ মুহূৰ্তলৈকে এনেকুৱা ধৰণৰ কাম কৰি গৈছে অসাধাৰণ যিবিলাক কাম সেই কাম কৰি গৈছে এখেতসকলক কিন্তু সমাজৰ মাজলৈ উলিয়াই অনাৰ আমাৰ তিনিচুকীয়া টাইমৰ যি প্ৰচেষ্টা এই প্ৰচেষ্টাৰ লগতে আমি তেখেতসকলকো আমি অনুৰোধ জনাইছোঁ যাতে এই প্ৰচেষ্টাৰে তেখেতক যাতে বাকী থকা জীৱনখনো যাতে আৰু আগুৱাই লৈ যাব পাৰি আৰু এনেকুৱা ধৰণৰ বহু নৱপ্ৰজন্মক যাতে শিকাই লৈ দিব পাৰে শিকাই থৈ যাব পাৰে তাৰ বাবে তেখেতসকলে উচিত ব্যৱস্থা কৰিব বুলি আমি তিনিচুকীয়া টাইমৰ তৰফৰ পৰা মুখ্যমন্ত্ৰী মহোদয়ক তথা স্থানীয় বিধায়কক আহ্বান জনাইছোঁ। দুলিয়াজানৰ পৰা ৰাজু সোণোৱালৰ ৰিপৰ্ট, তিনিচুকীয়া টাইমছ।